আর ফ্রেন্ড, ফ্লিপকার্টৰ পৰা আহিছে মাল এটা, আৰু আজি মাল এটা আহিছে আমাৰ ফ্লিপকার্টৰ পৰা। মই মালবিলাক ইয়াতে আহে, কিন্তু আজি এইটো বন্ধ আছে, গতিকে বাহিৰত বহি আনবক্সিং কৰিব লাগিছে। এইটো হ'ল সেই মালটো, তো বলক আমি খুলি চাওঁ এইটো কি আছে। এইটো হৈছে এটা চেলফি ষ্টিক। গিম্বল কিনিবৰ মাল নাই, গতিকে এইটো মাৰি দিছোঁ এটা চেলফি ষ্টিক। চেলফি ষ্টিকটো মাৰিছোঁ যাতে ভিডিঅ'টো অলপ ভাল হয়, কোৱালিটি ভাল আহে। কোৱালিটিটো ভাল নাহিব, অলপ চাই ভাল লাগিব এইটোৱে। তো এইটোৰ প্ৰাইচ আছে 190, কিমান আছে 199, টেক্স বেক্স লৈ 199 হৈ গ'ল। তো এইটোৰ প্ৰাইচ 199 কিয় দিছে আপোনালোকে জানেনে? মই এইবিলাক ভিডিঅ' এটা বনাইছোঁ, আগতে দেখা পাব, এইটো লাষ্টত দি দিম, আপোনালোকে চাব পাৰে 199 কিয় দিছে। এইটো 199 নিদি 200 দিবতো পাৰিলে হয়, এনেকুৱা 199 দিলে কিয়? আগতে যিবিলাক ভিডিঅ' বনাইছিলোঁ এনেকুৱা হাতেৰে ধৰি কথা পাতিছিলোঁ, কিন্তু এতিয়া চেলফি ষ্টিকটো লগাই এনেকুৱা ধৰিব পাৰি। চ' আৰু লাগিলে এইটো দীঘল কৰি দিব পাৰি। চেলফি ষ্টিকটো যদি পিছফালে যদি কিবা আছে তেনেহ'লে এইটো দীঘল কৰি দিব পাৰি। চ' এনেকুৱা দীঘল কৰি দিব পাৰি। পুৰা মানে পুৰা বডিটো উঠিব পাৰে এইটো। চ' আৰু পিছফালে যি আছে তাকে দেখাব পাৰি। এতিয়া আমি বাইকৰে টেষ্ট কৰিম যে এইটো বাইকত উঠি মানে কেনেকুৱা লাগে। ভাঙা টুটা যি ৰাস্তা আছে, সমান ৰাস্তা সকলোফালে যাম আৰু টেষ্ট কৰিম এইটো কেনেকুৱা লাগে। তো বলক মোৰ লগত। আৰু এইটো হৈছে ভাঙা ৰাস্তা, এইটো হৈছে আমাৰ গাঁৱৰ ৰাস্তা। আৰু ইয়াৰ পৰা ভাঙা ৰাস্তা আৰু অসমতেই নাই। পিছফালে ইয়াতে ভাল আছে, পিছফালে আৰু বেয়া আছে। তো দেখিছে কেনেকৈ টেষ্ট হৈ